যদি আপুনি ফেসবুক ষ্টৰিজ ডাউনলোড কৰিব বিচাৰিছে বা আপুনি শিকিব বিচাৰিছে যে কেনেকৈ ফেসবুকৰ ষ্টৰিজ ডাউনলোড কৰিব পাৰি উইথ মিউজিক মানে অডিঅ'ৰ লগত দেন আপুনি ঠিক ভিডিঅ'তে আহিছে। ফেসবুক ষ্টৰি ডাউনলোড কৰিবলৈ এইটো এপৰ প্ৰয়োজন হ'ব। এপটোৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে। এপটো ইনষ্টল কৰি অ'পেন কৰাৰ পাছত লগইন উইথ ফেসবুক ইয়াত ক্লিক কৰিব। দেন ইয়াত আপোনাৰ ফেসবুকৰ একাউণ্টৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দি লগইন কৰি ল'ব। দেন অ'কে। এতিয়া ৰাইট হেণ্ড ছাইডৰ ওপৰত নেক্সট আৰু স্কিপ কৰি গৈ থাকিব। আফটাৰ দেট আপুনি দেখিব যে ফেচবুকৰ নিচিনাই হোম মেছেজ নটিফিকেশ্যন আদি টেববোৰ দিয়া আছে, বাট সেইবোৰ আমাৰ একো কামৰ নহয়। ছেকেণ্ড অপশ্যনৰ পৰা আমি ফেচবুক ষ্টৰিজ ডাউনলোড কৰিব পাৰিম। চাওক মোৰ একাউণ্টত থকা ষ্টৰিবোৰ ইয়াত শ্ব' কৰিছে। ডাউনলোড কৰিব লগা ষ্টৰিত ক্লিক কৰিব। মই অলপ প্লে কৰি দেখাই দিছোঁ। এতিয়া ইয়াত ডাউনলোড আইকন দেখিব পাৰিছে, ইয়াত ক্লিক কৰি ডাউনলোড কৰিব পাৰিব। চাওক ডাউনলোড হৈ আছে। ইয়াৰ বাহিৰে বেক কৰিলে ইয়াত দুটা ডট দেখিব, ইয়াৰ পৰাও ডাউনলোড কৰিব পাৰিব। ডাউনলোড হৈছে নে নাই চেক কৰিবলৈ মই গুগল ফাইলছ অ'পেন কৰিম। এতিয়া আপুনি ৰিচেণ্টত দেখিব পাৰিছে ভিডিঅ'ছ। চাওক মই যোন দুটা ভিডিঅ' ডাউনলোড কৰিছিলোঁ সেই দুটা ইয়াতে আছে। ভিডিঅ' দুটা ইণ্টাৰনেল ষ্ট'ৰেজ দেন পিকচাৰ এইটো ফাইল লোকেশ্যনত ছেভ হৈছে। যদি ভিডিঅ'টো ভাল লাগিছে দেন ছাবস্ক্ৰাইব কৰিব পাৰে।